और हेदिना मा सम्पर्क हेदिन आसी आज इटा बिया ओ होय निकि ताय जदि तुक पाहरी फुकी हबो पारिसिस ता तुई ताक पाहरी जा नुवारी मु पाहरु ताय मु प्रथम आ हेक प्रेम ए मु आधुनवा प्रेम कहिनी ए मनुष गुडलिए होलो जाओ बोलेतिया तो जा म बेलेग फरके जाऊ हबो ठीक आसे म जाऊ मनुजे तार आधुरा प्रेम कहानी तो तार लगतो कोई ही बहुत दुख प्रकाश करिसे हे दुखते ही बहुत बेया वस्तु खाब आरम्भ करिले मूरे भूल आसिल सागे नयनाक काखत ठका पासतो नयनाक निज करिबो नहिलु जदि कारुबाक हसा ভালपुआ होय न तेंते हेय ভালपुआ हुखत कय दुखे पुआ जायो जीवनत्नमय एको बिसोन आसिलु नयना अभिहने কোন এই বাটত পৰিছে ওই তো মনোজ দেখোন ঐ মনোজ তোর কি হল এইবোৰ গোটেই তেজ দেখোন তোর মাথাত ঐ তো কি হল তোক লগো নোপোৱা হলো দেখাও নোপোৱালো কিয় নকৰিছ উঠ ঐ উঠ তই বল বল কিয় কৈছ এনেকুৱা তাই তোৰ চা মৰম ভাল পোৱা বুজি নাপালে সেইবাবে তই তোক এৰি থৈ গুচি গ'ল তই সেইবোৰ বাদ দে এতিয়া নিজৰ লাইফটো তই কিয় বেয়া কৰিছ বল এতিয়া তই বল ঐ বল তই এ জানা আবে তোক মই যাবলৈ কৈছো ন বল তই ঐ শুন না জীৱনলৈ অহা বেছিভাগ মানুহে এটা কথাই শিকাই থৈ যায় যে সহজে কাকো বিশ্বাস কৰিব নালাগে আৰু নয়নাক মই বেছিকৈ বিশ্বাস কৰাৰ বাবে তাই মোক লগত বিশ্বাসঘাতকতা কৰিলেও জীৱনত ন বেছিকৈ মানুহক দৰকাৰ নকৰিবি কাৰণ আন্ধাৰ হ'লে ন নিজৰ ছাঁটোৱে আঁতৰি যায় অ' সেইবাবে এইবোৰ তই চব পাহৰি যা চব এইবোৰ চব পাহৰি যা তই বল এতিয়া বল এতিয়া ঘৰত বল তই বাদ দে তই পাহৰি যা চব বল এতিয়া ঘৰত বল তই যা না মোৰ অকলীয়া মানুহ অকলে থাকিবলৈ না হ'ব দে মই যাওঁ তই থাক কেলা যা হ'ব যাওঁ কেলা হ'ব থাক তই কেলা কেলা মালে দেৱ দেখিলে চিগেট আছে চিগেটই খেল Thank you.
বহুতে কয় প্ৰেম হেনো অন্ধ, প্ৰেম আছে বাবে এই পৃথিৱীখন ধুনীয়া। কিন্তু মনোজৰ প্ৰেম কাহিনী কিয় আধৰুৱা হৈ গ'ল? প্ৰেমৰ শেষ পৰিণতি কি? মৃত্যু নেকি? যি নেকি মনোজয়ে মৃত্যুকো সাৱটি ল'বলগীয়া হ'ল। হেল্ল' গাইজ, আপোনালোকে যদি আমাৰ দ্বিতীয় খণ্ডটি চাই ভাল পালে তেন্তে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে আমাৰ চেনেলটো নতুন কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।